Hello, my dear student. How are you? I think all you are fine. Okay. So, आज हम पढ़िम laws of chemical combination. Okay. And the laws of chemical combination is very easy. At the same time, it is very important. So, বহি কলম লৈ লোৱা আৰু লগে লগে লিখি যোৱা। লগে লগে তো লিখিব লাগিব, কিন্তু তাৰ আগত এটা কথা কৈ লওঁ, মানে তোমালোকক কৈছোঁ কোৱা যে I am the winner and I will be the only one in 100. Okay, so আজিৰ ক্লাছ মই ল'ম নে তুমি? নাই, তুমিয়ে লোৱা, মই আজি ৰেষ্ট লওঁ দেই। অ'কে, ছাৰে ল'ব আজি? ঠিক আছে, মই লৈছোঁ। অ'কে, চ' ডিয়াৰ ষ্টুডেণ্ট, আজি আমি পঢ়িম লছ অফ কেমিকেল কম্বিনেশ্যন। চ' বহি কলম লৈ লোৱা, যদিও লোৱা নাই লৈ লোৱা, অকল ভিডিঅ'টো চালে কাম নহ'ব, হয়নে? অ'কে, চ' লিখিছোঁ মই লছ অফ কেমিকেল কম্বিনেশ্যন। Chemical combination, ঠিক আছে? Laws of chemical combination, in fact তোমালোকে ক্লাছ 9ত পাইছে। চ' এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট। কিহৰ কাৰণে ইম্পৰ্টেণ্ট আৰু কিয় পঢ়িব লাগে বুজি পালা? কথা হ'ল আমি জানো যে দুটা এলিমেণ্টছ অথবা তাতকৈ বেছি এলিমেণ্টছ যেতিয়া কম্বাইন কৰি পেলাই কি দিয়ে? পৃথিৱীৰ মানুহ চবেই জানে, তোমালোকেও জানা, ইনফেক্ট ময়ো জানো, এইটো হ'ল তোমাৰ প্ৰডাক্ট, হয়নে? প্ৰডাক্ট দিয়ে। এতিয়া কথা হ'ল যে এলিমেণ্টছবোৰ যেতিয়া কম্বাইন কৰে কিমান মাছ ৰেচিঅ'ত কম্বাইন কৰে, অথবা সিহঁতে কিমান ভলিউম ৰেচিঅ'ত অথবা ফ্ৰেকশ্যনত সিহঁতে কম্বাইন কৰে আমি নাজানো। আমি জানিম কেতিয়া? যেতিয়া আমি পাঁচটা লছ ইয়াতে আমি পঢ়ি ল'ম, বুজি পালা? চ' প্ৰথম ল যিটো তোমালোকে ক্লাছ 9ত পাইছা, এইটো হ'ল তোমাৰ ল অফ কনজাৰ্ভেশ্যন অফ মাছ। ল অফ কনজাৰ্ভেশ্যন অফ মাছ এইটোৱে কৈছে যে বিফৰ দি ৰিয়েকশ্যন, ৰিয়েক্টনৰ যিটো মাছ থাকিব উইল বি ছেম আফটাৰ দি ৰিয়েকশ্যন দি প্ৰডাক্টৰ মাছ, বুজি পালা? মানে প্ৰডাক্টৰ মাছ আফটাৰ দ্য ৰিয়েকশ্যন একে থাকিব ইয়াতে। চ' ইয়াতে লছ কোনে এক্সপ্লেইন কৰিছিলে, কোনে ভেৰিফাই কৰিছিলে, কোনটো এয়াৰত সিহঁতে এইটো প্ৰপ'জ কৰিছিলে, গোটেইখিনি কথা ইয়াতে লিখিম। চ' তোমালোকে ৰেডি হোৱা, ঠিক আছে? চ' লিখিছোঁ মই ফাৰ্ষ্ট ল যিটো তোমালোকে ক্লাছ 9ত পাইছে, এইটো হ'ল তোমাৰ ল অফ কনজাৰ্ভেশ্যন। ল অফ কনজাৰ্ভেশ্যন অফ মাছ, একেবাৰে ইজি। ল অফ কনজাৰ্ভেশ্যন অফ মাছ। ল অফ কনজাৰ্ভেশ্যন অফ মাছ কি হয়? অ'কে, মই ইয়াতে লিখিছোঁ যে এইটো কোনে প্ৰপ'জ কৰিছিলে বা এক্সপ্লেইন কৰিছিলে কোনে প্ৰথমত, যে ইট ৱাজ ষ্টেটেড বাই এণ্টনি লেভইচিয়াৰ, এজন চাইণ্টিষ্ট আছিলে লেভইচিয়াৰ। কিমান চনত? ইন 1774। আৰু ভেৰিফাই কৰিছিলে কোনে? দিছ ল was verified by লেণ্ডল্ট নামে এজন চাইণ্টিষ্ট আছিলে, তেখেতে এইটো ভেৰিফাই কৰিছিলে, ঠিক আছে? কি কৈছে এইটো ল? ইট ষ্টেটছ ডেট ডিউৰিং এনি ফিজিকেল অথবা কেমিকেল change, the mass of the product remains equal to the mass of the reactant. বুজি পালা নে কিবা? ইয়াতে কোৱা হৈছে যে ডিউৰিং এনি ফিজিকেল অথবা কেমিকেল চেঞ্জ দি মাছ অফ দি প্ৰডাক্ট, দি টোটেল মাছ অফ দি প্ৰডাক্ট ৰিমেইনছ ইকুৱেল টু দি টোটেল মাছ অফ দি ৰিয়েক্টেণ্ট। তাৰমানে যিকোনো ছাবষ্টেঞ্চ যেতিয়া আমি ফিজিকেল চেঞ্জ অথবা কেমিকেল চেঞ্জ দেখা পাম, চেঞ্জ হোৱাৰ আগত ৰিয়েক্টনৰ মাছ যিটো থাকিব, চেঞ্জ হোৱাৰ পিছত প্ৰডাক্টৰ মাছ একে থাকিব ইয়াতে। এইটো চিম্পুল ভাষাত আমি এক্সপ্ৰেছ কৰিব পাৰি। অ'কে, মই ইয়াতে আৰু এক্সপ্ৰেছ কৰি দিছোঁ একেবাৰে সহজ ভাষাত। এইটো হ'ল এনেকৈ লিখিব পৰা, অৰ ইট states that, অথবা this law states that
this law states that কি কৈছে যে matter can neither be created nor destroyed in chemical reaction. ইয়াতে কি হ'ব the mass of the reactant is same as the mass of the product. এটি বুঝি পালা না তোমালোকে হয়নে ইয়াতে কৈছে যে this law states the matter can neither be created nor be destroyed in chemical reaction of matter or mass কেতিয়াও destroy নহয় মানে before the reaction হোৱাৰ আগত তুমি reactant যেটা mass পাবা and after the reaction productor একেই mass পাবা example যদি আমি লওঁ ইয়াতে দিছো মই example suppose তুমি এটা wood block লৈছা ঠিক আছে বা wood block এটো তোমাৰ কি হয় এটা wood block গছৰ এটা টুকুৰা লৈছা এইটো ধৰা হল তোমাৰ 30 কেজি এইটো আমি বাৰ্ন কৰিছো এটো ফায়াৰ লোৱা হৈছে মানে ফায়াৰ মানে এয়াৰ সো এয়াৰ ইয়াতে লোৱা হৈছে কিমান সাপোজ এটো ফায়াৰ বুলি লিখিছো মই ইয়াত ফায়াৰ তাৰমানে এয়াৰ আৰু এয়াৰৰ ভৰ ইয়াতে লোৱা হৈছে 1 কেজি মানে এটো বাৰ্ন কৰিবলৈ হলে কিমান লাগিব ইয়াত 1 কেজি লাগিব ওকে এটো বাৰ্ন হোৱাৰ পিছত কি দিব এটো এস দিব সাপোজ এইবোৰ এস হয় এইবোৰ তোমাৰ এস তো পোৱা গৈছে ইয়াত 28 কেজি আৰু ইয়াতে দেখা গৈছে ইয়াতে স্মক পোৱা গৈছে স্মক এইবোৰ স্মক হয় ঠিক আছে স্মক ইয়াতে পালো আমি 3 কেজি এতিয়া সোৱাচন ইয়াত টোটাল কিমান কেজি আছে ৰিয়েক্টনৰ সাইড 30 + 1 31 কেজি আৰু ইয়াতে 28 + 3 that is 31 কেজি তো বিফৰ দি ৰিয়েকশন হোৱাৰ আগত তোমাৰ some of the reactant mass কিমান হৈ আছে ইয়াত 31 and some of the productor mass ইয়াতে কিমান হৈ আছে 31 কেজি so ইয়াতে কি হৈ আছে mass conserved হৈ আছে হেকনে এটো কোৱা হয় that is law of conservation of mass বুজি পালা ওকে ভাল এটা एग्जांपल দিও নহলে আকো কবা যে স্যার ভালকে বুজি পোৱা নাই एग्जांपल এনেকুৱা হল যে তোমাৰ সাপোজ ইয়াতে মিথেন লৈছো মই CH4 এটো অক্সিজেনৰ লগত ৰিয়েক্ট কৰা হৈছে আমি জানো অক্সিজেনৰ লগত ৰিয়েক্ট কৰিলে আমাক কি দিব দ্যাট ইজ কাৰ্বন ডাই অক্সাইড প্লাস ওয়াটাৰ দিব আৰু লগত হিট দিব হয়নে ওকে এতিয়া কথা হল ইয়াৰ মাস কিমান কাৰ্বনৰ 12 হাইড্ৰোজেনৰ 1 চাৰিটা হাইড্ৰোজেন আছে তেনে 4 সো টোটাল হ'ব ইয়াতে 16 ইহতৰ মাস হল 16 ওকে এটো মলাৰ মাছত লৈছে গ্ৰাম সাপোজ 16 গ্ৰাম মিথেন আৰু ব্যালেন্স কৰা আগত ব্যালেন্স কৰিলে কি হ'ব কাৰ্বন এটা আছে এটা হাইড্ৰোজেন চাৰিটা তো ইয়াতে 2 লগাই দিয়া চাৰিটা হৈ গল অক্সিজেন ইয়াতে দুটা চাৰিটা কোনটি ইয়াতে 2 লগাই দিয়া ওকে হৈ গল এতিয়া অক্সিজেন মলিকুলাৰ মাস হল তোমাৰ 32 সো ইয়াতে দুটা আছে তেনেহলে কিমান হ'ব 64 গ্ৰাম ইয়াতে সোৱা এটো বিফৰ দি ৰিয়েক্টেন্ট দুটা আছে আফটাৰ দি ৰিয়েকশন প্ৰডাক্ট দুটা আছে সো কাৰ্বনৰ 12 এন্ড অক্সিজেনৰ তোমাৰ 32 so 12 and 32 কিমান হ'ব 44 গ্ৰাম আৰু ইয়াতে 36 গ্ৰাম ওয়াটাৰ কিমান 18 into 2 36 so এটো মই সাম আপ কৰিছো সাম আপ কৰিলে কিমান পাম ইয়াতে 80 গ্ৰাম পাম এটো ইয়াতে কিমান পাম 80 গ্ৰাম পাম so আসন কিবা লস হৈছে নেকি ইয়াত লস হৈছে ইয়াতে কৈছে যে matter can neither be created nor destroyed in chemical reaction the mass of the reactant is same as the mass of the product বুজি পাইছেন নাই কোৱা যদি বুজি পাইছা তোমরা থাম্বস ইউজ কৰা এতিয়া ঠিক আছে কিন্তু কথা হল যে এইটো ল নিউক্লিয়াৰ ৰিয়েকশনত আমি ব্যৱহাৰ কৰিব নোৱাৰিম বুজি পাইছা নিউক্লিয়াৰ ৰিয়েকশনত কি ব্যৱহাৰ কৰিব নোৱাৰিম সো এইটো এক্সেপশন সো লিখা the exception to this law is nuclear reaction কব পাৰিবনে কোনোবা কিহৰ কাৰণে
where Einstein equation is applicable. Where Einstein equation is applicable. Einstein equation কি আছে? That is equal to mc square, জানা নাই? Equal to mc square, হয় না? পাইছে না এইটো ইকুৱেশ্যন? বিগিনিঙত মই পঢ়াই দিছিলোঁ তোমালোকক। The exception to this law is nuclear reaction where Einstein equation is applicable. Nuclear bomb যেতিয়া ফুটিব, হয় না? So ফুটাৰ আগত যেটো মাছ আছিলে, ফুটাৰ পিছতো মাছ একে পাম নেকি? নাপাম। তাৰমানে এইটো ফুটাৰ পিছত এনাৰ্জিত কনভাৰ্ট হৈ যাব এইটো। বুজি পালা নাই? ওকে। সো এইটো হ'ল তোমাৰ এক্সেপশ্যন। বাকি লিখি লোৱা। নেক্সট আমি সেকেন্ড লত যাম। সেকেন্ড ল ইনফেক্ট তোমালোকে পাইছা। সেকেন্ড ল কি আছিলে? দ্যাট ইজ ল অফ কনস্ট্যান্ট কম্পোজিশন, হয় নাই? অথবা ডেফিনেট প্ৰপৰ্শন। ওকে। সো লিখি লোৱা। ওকে, এইটো লৈছো। ওকে, লিখা 1 2 3 হৈছে। ওকে, next second law likha yata, that is law of constant composition অথবা এটুক আমি law of definite proportion বুলি কওঁ। এক্সামত আহিব পাৰে তেনেকুৱাকৈ, হয়নে? ওকে। সো law of constant proportion অথবা definite proportion, এইটো কোনে এক্সপ্লেইন কৰিছিলে, প্ৰপ'জ কৰিছিলে, কোনে ভেৰিফাই কৰিছিলে, কিমান চনত কৰিছিলে, গোটেইখিনি কথা লিখিব লাগিব ইয়াত। ওকে, লিখাচোন। কি লিখিব পৰা যায়? চেম আগৰ দৰে যে ইট ৱাজ ষ্টেটেড বাই জোসেফ এল প্ৰাউষ্ট। জোসেফ নামে এজন চাইণ্টিষ্ট আছিলে, তেখেতৰ নাম জোসেফ এল প্ৰাউষ্ট আছিলে। কিমান চনত কৰিছিলে? in 1790. This law verify কৰিছিলে। This law was verified by Stars আৰু ৰিচাৰ্ড আৰু ষ্টাৰ্ট নামে দুজন চাইণ্টিষ্টে এইটো ভেৰিফাই কৰিছিলে। ঠিক আছে? ওকে, কি কৈছে এইটো? It states that whenever যেতিয়া different বেলেগ elements react with each other to form a particular compound, okay, এটা শর্ট ফর্মত লিখিছো মই COMPOUND হয়। ঠিক আছে? to form a particular compound, they always do so in ratio which is constant, simple and whole number by mass. কি বুঝি পালা? এইটো লত কি বুঝি পালা? ইয়াতে কৈছে যে it states that whenever different elements react with each other to form a particular compound, they always do so in ratio which is constant, simple and whole number ratio by mass, which is constant, simple and whole number by mass. The different elements যেতিয়া combine হ'ব, combine হোৱাৰ পিছত কি দিব? এটা product দিব, আমি জানো, হয়নে? so এই productৰ যে different elements আছে, সিহঁতৰ mass ratio always কি হ'ব? equal হ'ব। তুমি suppose example লৈছো মই, যেনেকৈ water তুমি পুখুৰীৰ পৰা লোৱা অথবা নদীৰ পৰা লোৱা, সাগৰৰ পৰা লোৱা অথবা বৰষুণৰ যেটো water পানী, এইটো লোৱা। water is made up of hydrogen and oxygen. এই hydrogen oxygen mass ratio
তুমি একেই পাবা ইভেন তুমি যদি মনত যোৱা আমেৰিকাত যোৱা বেলেগ প্লানেটত যদি যোৱা তোমালোকে মাছ ৰেচিঅ'টো একেই পাবা এইটো কৈছে ইয়াত ঠিক আছে ওকে এইটো সিম্পল ভাষাত মই এক্সপ্ৰেছ কৰিছোঁ আৰু এটা লিখো এনেকৈ অৰ যেটো তোমালোকৰ ইজি হয় দিছ ল সব আগত লিখো যে দিছ ল states that a pure chemical compound always contain same element combined together in same proportion by mass irrespective of the method of preparation. This law states that a pure chemical compound always contains same elements combined together in same proportion by mass irrespective of the method of preparation. What method of preparation বেলেগ হ'ব পাৰে বুজি পালা কিন্তু ইহঁতৰ মাছ ৰেচিঅ এই কম্পাউণ্ডৰ মাছ ৰেচিঅ অলৱেজ কি হ'ব একে হ'ব মাছ ৰেচিঅ উইল বি অলৱেজ সেম এক্সাম্পল দিলে বেছি ভাল হ'ব হয়নে সো ইয়াতে এক্সাম্পল দিছোঁ মই লিখা ওকে এনেকৈ লিখো যে if water is taken into consideration and if water is dissociated into hydrogen and oxygen their mass ratio so obtained will always be 1:8 সেইটো মাছ ৰেচিঅ অলৱেজ কিমান থাকিব 1:8 এতিয়া মই কৈছোঁ যে তোমালোকৰ ৱাটাৰ সোর্স বেলেগ হ'ব পাৰে হয়নে পুখুৰী হ'ব পাৰে পণ্ডছ এইটো তোমাৰ অচেন ৰেইন বেলেগ সোর্স হ'ব পাৰে কিন্তু সেইটো মাছ ৰেচিঅ অলৱেজ কিমান পাবা তোমালোকে 1:8 পাবা mass ratio always will remain same here okay so যদি মই ইয়াতে 1 গ্রাম হাইড্রোজেন লওঁ আৰু এটো যদি কম্বাইন কৰিব লাগে তেনলে 8 গ্রাম অক্সিজেন মোক ল'ব লাগিব তেতিয়াহে মই কি পাম ইয়াতে 9 গ্রাম ওয়াটাৰ পাম ঠিক আছে 1 gram hydrogen will always combine with 8 gram of oxygen to give 9 gram of water. এনেকুৱা নহয় যে মই ইয়াতে 1 gram hydrogen লৈছো আৰু ইয়াতে মই 16 gram কি ললো অক্সিজেন ললো লোৱাৰ পিছত ইয়াতে প্ৰডাক্ট কিমান দিব ওয়াটাৰ কিমান গ্রাম দিব অকল 9 gram হে দিব ইয়াত 9 gram ওয়াটাৰ হে দিব কাৰণটো কি
কাৰণটো কি আমি জানো 1 গ্ৰাম হাইড্ৰোজেন অকল 8 গ্ৰাম অক্সিজেন লগত ৰিয়েক্ট কৰিব এতিয়া অক্সিজেন তোমাৰ বেছি থাকক ইয়াতে 16 থাকক 16 গ্ৰাম থাকক 30 গ্ৰাম থাকক 100 গ্ৰাম থাকক এইবোৰ আনইউজ হৈ থাকিব বুজি পালা আনইউজ হৈ থাকিব ইয়াত সো এতিয়া কথা হ'ল যে 1 গ্ৰাম হাইড্ৰোজেন যে ইয়াত কমপ্লিটলি ইউজ হ'ব কিন্তু 16 গ্ৰাম অক্সিজেন ইয়াতে কমপ্লিটলি ইউজ নহ'ব যিবোৰ এলিমেন্টস অথবা ৰিয়েক্টেন্ট বুলি কম কমপ্লিটলি ইউজড আপ হয় ইন দি ৰিয়েকশ্যন ঠিক আছে আৰু এইবোৰ ৰিয়েক্টেন্টে কি হয় তোমাৰ ৰেসপন্সিবল হয় টু লিমিট অর টু স্টপিং দি ৰিয়েকশ্যন সেইবোৰক আমি লিমিটিং ৰিয়েজেন্ট বুলি কওঁ বুজি পোৱা নে এতিয়া 50 গ্ৰাম যদি মই হাইড্ৰোজেন লওঁ এতিয়া কওঁ যে ইয়াতে 50 গ্ৰাম অক্সিজেন লৈছোঁ 50 গ্ৰাম অক্সিজেন লোৱা হৈছে দুটো কম্বাইন কৰি পেলাই কিমান প্ৰডাক্ট দিব কিমান দিব ইয়াতে যেমন 1 গ্ৰাম হাইড্ৰোজেন কম্বাইন উইথ 8 গ্ৰাম অক্সিজেন কিমান দিছিলে 9 গ্ৰাম ওয়াটার দিছিলে ইয়াতে কি 100 গ্রাম ওয়াটার দিব আমাক দিব হেতু মাস রেশিওটো অলওয়েজ ইকুয়াল থাকিব ওয়াটাৰৰ যদি মাস রেশিও ইকুয়াল থাকে তেনহলে মোক কোৱাচোন এই দুটাৰ ভিতৰত লিমিটিং ৰিয়েজেন্ট কোনটো আগত ইউজ আপ হ'ব হেক হৈ যাব কোনটো হাইড্ৰোজেন নে অক্সিজেন 1 গ্ৰাম হাইড্ৰোজেনক যদি 8 গ্ৰাম অক্সিজেন লাগে তেনে 50 গ্ৰাম হাইড্ৰোজেনক কিমান গ্ৰাম অক্সিজেন লাগিব বহুত বেছি লাগিব আরে 1 গ্রাম 8 50 গ্রাম কিমান লাগিব মাল্টিপ্লাই কৰ বহুত বেছি লাগিব না সো এটি কথা হল যে 50 গ্রাম অক্সিজেন যেটো আছে এইটো হল তোমাৰ লিমিটিং ৰিয়েজেন্ট কাৰণটো কি কাৰণ ইয়াতে এইটো লিমিট হৈ যাব এইটো আগতে শেষ হৈ যাব আমি জানো সিম্পল আছে মই বুজা দিছো যদি বুজি পোৱা নাই তেনে ইয়াতে বুজা দিছো মই আমি জানো কি জানো যে 8 গ্রাম অক্সিজেন কম্বাইন হয় 1 গ্রাম হাইড্ৰোজেনৰ লগত হয় না তেনেহলে মই কওঁ যে ইয়াতে 50 গ্রাম অক্সিজেন কিমান লাগিব that is 1/8 into 50 ইমান গ্রাম কি লাগিব হাইড্ৰোজেন লাগিব এটো কাটি দিয়াৰ পিছত ইয়াতে কিমান হ'ব 4 ইয়াতে 25 সো এটো ডিভাইড কৰিলে কিমান হ'ব দ্যাট ইজ 6 ইয়াতে হ'ব তোমাৰ 24 হৈছে নে 6.25 6.25 গ্রাম কি লাগিব হাইড্ৰোজেন লাগিব তাৰ মানে 50 গ্রাম অক্সিজেন কনজিউম হ'বলৈ হলে কিমান গ্রাম হাইড্ৰোজেন লাগিব অনলি 6.25 গ্রাম হাইড্ৰোজেন লাগিব গতি ইয়াতে কিমান খিনি আছে 50 গ্রাম অফ হাইড্ৰোজেন তেনলে এইটো শেষ হৈ যাব এইটো হ'ব তোমাৰ লিমিটিং ৰিয়েজেন্ট বুজি পালা নেপোৱা নাই তো এইটো হ'ব তোমাৰ লিমিটিং ৰিয়েজেন্ট সো লিখা লিমিটিং ৰিয়েজেন্ট ইয়াত তলত লিখা তলতে লিখি লোৱা লিমিটিং ৰিয়েজেন্ট লিখা কি লিখিবা দি ৰিয়েক্টেন্ট which is completely used অথবা consumed in the reaction and it is responsible for stopping or limiting the reaction is called limiting reagent এটুকে আমি লিমিটিং ৰিয়েজেন্ট বুলি কম সো ইয়াতে লিমিটিং ৰিয়েজেন্ট কোনটো হৈ আছে অক্সিজেন হৈ আছে ইয়াৰ ওপৰত লিমিটিং ৰিয়েজেন্ট কি কোনটো হৈ আছে হাইড্ৰোজেন হৈ আছে মানে আগতে শেষ হৈ যাব এইটো ইয়াতে লিমিটিং ৰিয়েজেন্ট কোনটো
এটা নহয় বুজি পাইছা এট দ্য সেম টাইমত এটা শেষ হৈ যাব তাৰমানে ইয়াতে ফিক্স ৰেচিঅ'ত আছে ওকে বুজি পালা সো এটা হ'ল তোমাৰ ল অফ কনষ্টেণ্ট কম্পজিশ্যন অথবা ল অফ ডেফিনাইট প্ৰপৰ্চন বুজি পালা যদি নাই পোৱা তেনেহ'লে সুধিবা আছোঁৱে মই হয়নে বহুত লেট হৈ গ'ল কাৰণ ইয়াতে কনষ্ট্ৰাকশ্যন চলি আছে হাতুৰি বহুত মাৰি থাকে মানে এতিয়াও চাগে ডিষ্টাৰ্ব পাই আছে তোমালোকে ওপৰত জিম চেণ্টাৰ জিম চলি আছে হয়নে নাই চ' হ'ব লাহে লাহে ঠিক হৈ যাব পেচেণ্ট ৰাখিব লাগে হয়নে এতিয়া কথা হ'ল মই এইটো ৰাপ কৰিবলৈ গৈ আছোঁ ঠিক আছে লিখা হৈছেতো কিবা ৰৈ গ'ল নেকি অ'কে অ'কে নেক্সট যেটো আছে এইটো হ'ল তোমাৰ থাৰ্ড ল গে লুইছেক্স ল ইয়াতে 3 নম্বৰ লটো লিখা দ্যাট ইজ গে লুইছেক্স ল অফ কম্বাইনিং ভলিউম এইটো ল দিয়া হৈছিলে কিমান চনত ইন দ্য ইয়াৰ 1808 চনত কি কৈছিলে এইটো ল লিখা ইয়াত যে when gases reacts together or produced in a chemical reaction they always do so in volume কি লিখিলো ইয়াত যে when gases reacts together or produce in a chemical reaction they always do so in volume which bear a simple ratio to one another and to the volume of the product if they are also gases provided all gases are at the same temperature and pressure কি বুঝি পালা ইয়াতে কৈছে when gases reacts together or produced in a chemical reaction they always do so in volume which bear a simple ratio to one another and to the volume of the product if they are also gases provided all the gases at the same temperature and pressure কি বুজি পালা তাৰমানে ইয়াতে কোৱা হৈছে যেনেকুৱা মই লৈছোঁ কিলো অ'কে এইটো লওঁ সাপোজ হাইড্ৰোজেন এইটো আমাৰ হাইড্ৰোজেন হয় 2 মল হাইড্ৰোজেন লোৱা হৈছে ৱাটাৰ দি পেলালোঁ মই অ'কে হাইড্ৰোজেন লৈছোঁ মই 2 ইউনিট ভলিউম অফ হাইড্ৰোজেন এইটো কম্বাইন কৰিব আমাৰ 1 ইউনিট ভলিউম অফ অক্সিজেন এইটো লিখা যে 1 ইউনিট ভলিউম অফ অক্সিজেন কম্বাইন কৰি পেলাই আমাক কি দিব আমি জানো পৃথিৱীৰ সকলো মানুহ জানে এইটো ৱাটাৰ দিব বুজি পাইছা এইটো ৱাটাৰ দিব সো ইয়াতে 2 ইউনিট ভলিউম অফ কি দিব ৱাটাৰ দিব চাই লোৱাচোন ইয়াতে 2 unit volume of hydrogen that combines with 1 unit volume of oxygen that gives 2 unit volume of water. It is what reaction of gas etu ki hoy gas heto ratio jeto pao aru yate jeto product ami paisu jodi ei product to amar ki hoy gas hoy temperature eke rakhibo lagibo reaction of jodi temperature rakhisa product to phalo eke temperature rakhibo lagibo buji pala
এতিয়া হেতৰ যেটো ভলিউম থাকিব অথবা পাম আমি গোটেইখিনি তোমালোকে চোৱা হেতৰ ৰেশিওটো কি হৈ আছে সিম্পল হৈ আছে সিম্পল হল নাম্বাৰ ৰেশিও হ'ব এনেকুৱা কথা নহয় যে 2 mol হাইড্ৰোজেন অথবা 2 volume of hydrogen that combines with 1 volume of oxygen that gives মানে তোমাৰ কি বুলি কম 11 volume of water তেনেকুৱা নহয় একেবাৰে সিম্পল হল নাম্বাৰ ৰেশিও আমি পাম কেতিয়া পাম at the same temperature and pressure যদি আমাৰ ৰিয়েক্টেন্ট বোৰ গ্যাস হয় এন্ড প্রোডাক্ট বোৰ আমাৰ গ্যাস হয় তেতিয়া ক্লিয়ার হৈছে নাই হোৱা না ওকে সো ইয়াতে আমি পালো দ্যাট ইজ 2:1:2 ইয়াতে 2 পালো সো 2:1:2 এটা সিম্পল হল নাম্বার রেশিও বুজি পাইছে না নাই বহুত বুজি পাইছা ওকে সো নেক্সট এটি কথা হল যে গেলুইসিক্স ল অফ কম্বাইনিং ভলিউম আমি এক্সপ্রেস কৰিব পাৰিম ইন ইজি ওয়ে আৰু এটা ৰাস্তা আছে মানে ইজি হ'ব এটো হল তোমাৰ যদি আমি হেল্প লকাৰ অ্যাভোগাড্রোস বুজি পাইছা অ্যাভোগাড্রোস লৰ জৰিয়তে আমি গেলুইসিক্স ল ইজিলি এক্সপ্লেইন কৰিব পাৰিম সো নেক্সট এডিং লগোৱা অ্যাভোগাড্রোস ল সো ইয়াতে মই ৰাফ কৰিছো ইয়াতে লিখিম অ্যাভোগাড্রোস ল ওকে সো ইয়াতে লিখা অ্যাভোগাড্রোস ল AVOGADROS অ্যাভোগাড্রোস ল অ্যাভোগাড্রোস ল কিমান চনত দিছিলে এটো অ্যাভোগাড্রোস ল কিমান চনত আছিল 1811 যদি ইম্পৰ্টেন্ট নহয় জানাটো ভাল হয় না ওকে জানি লোৱা সো তাৰ মানে এটো দিছিলে তোমাৰ গেলুইসিক্স ল অফ কম্বাইনিং ভলিউম দিছিলে 1808 চনত অ্যাভোগাড্রোস ল কিমান বছৰ পিছত আহিলে 3 বছৰ পিছত হয়নে তো অ্যাভোগাড্রোস ল থ্ৰুদি আমি গেলুইসিক্স ল ইজিলি এক্সপ্লেইন কৰিব পাৰিম অ্যাভোগাড্রোস কি কৈছিলে যে অ্যাকৰ্ডিং টু লিখা ইয়াত অ্যাকৰ্ডিং টু অ্যাভোগাড্রো according to Avogadro the equal volume of all gases at the same temperature and pressure will contain equal number of কি থাকিব molecules থাকিব কি লিখিলো ইয়াত মই the equal volume of all gases at the same temperature and pressure will contain equal number of gaseous molecule বুলি দিয়া gaseous molecules বুজি পালা না নাই পোৱা তাৰমানে ইয়াতে যেটো তোমাৰ ভলিউম থাকিব ভলিউম সাপোজ ফিক্সড সেই ভলিউমত তুমি যদি হাইড্ৰোজেন গ্যাস ৰাখা সাপোজ হাইড্ৰোজেন গ্যাস কিমান আছে 100টা আছে সেম ভলিউমত তুমি যদি অক্সিজেন গ্যাস ৰাখা তেনে 100টা অক্সিজেন গ্যাসই থাকিব পাৰিব একে ভলিউমত একে কন্টেইনার একে ভলিউমত যদি তুমি কার্বন ডাই অক্সাইড গ্যাস ৰাখা 100টা কার্বন ডাই অক্সাইড গ্যাসই থাকিব তাতে তাৰমানে আমি ক'ব পাৰিম যে ইয়াতে তোমার ফর ইচ গ্যাসেস হয়নে যিমানটা গ্যাস আছে আমার ফর ইচ গ্যাস দি অ্যালটেড ভলিউম ইজ ফিক্সড যেটা আমি ভলিউম রাখিম ইহঁতৰ কাৰণে ফিক্সড ভলিউম বুজি পালা হাইড্ৰোজেন গ্যাসৰ কাৰণে এটা হাইড্ৰোজেন গ্যাস যিমানখিনি ভলিউম অকুপাই কৰিব এলট কৰিব এটা কার্বন ডাই অক্সাইড গ্যাস ভলিউম একে ভলিউম এলট কৰিব অথবা যদি নাইট্ৰোজেন গ্যাস তুমি লোৱা এটা নাইট্ৰোজেন গ্যাসৰ ভলিউমটো অথবা এলটমেন্ট যেটো থাকিব ভলিউমটো একে থাকিব ঠিক আছে বুজি পালা নাই ইয়াতে এটা বস্তু লিখিব পাৰা লিখা যে ইচ গ্যাস is allotted a fixed volume হয়নে সবৰ কাৰণে ইয়াতে ভলিউমটো কি থাকিব একে থাকিব for each gas allotted a fixed volume লিখা হৈছে নে নাই যদি নাই হোৱা কোৱা তাৰমানে মই কম
যে ইয়াতে সাপোজ হাইড্রোজেন লৈছো মই H2 এটো মই কৈছো যে ভলিউম অফ হাইড্রোজেন গ্যাস বা ইয়াতে লিখো মই যে 1 ভলিউম of hydrogen gas এটো কম্বাইন কৰিব আন এটা হাইড্রোজেন এটো হল তোমাৰ 1 ভলিউম of another hydrogen gas that combines with 1 volume of oxygen gas that gives water, and water will have the 2 volume. क्या बुझी पाला नहीं यात एवोगाड्रोस কি কৈছে ইয়াত চোৱা এটা হাইড্রোজেন মলিকুল সাপোজ ইমানখিনি স্পেস অকুপাই কৰিছে একেদৰে আন এটা হাইড্রোজেন একে স্পেস অকুপাই কৰিব এটা দেখাত সৰু যেন লাগি আছে ন কমান ডাঙৰ কৰি দিয়া ইকুৱেল কৰি দিয়া ওকে এটা ঠিক আছে নাই হোৱা এটা অকমান সৰু কৰি দিয়া ওকে এটা হৈছে সো এটা হাইড্রোজেন গ্যাস সাপোজ ইমানখিনি ভলিউম অকুপাই কৰিছে আন এটা হাইড্রোজেন গ্যাস ইমানখিনি অকুপাই কৰিছে আন এটা অক্সিজেন গ্যাস ইমানখিনি কৰিছে গোটেইখিনি কম্বাইন কৰিলে ভলিউম কিমান দিব 3 হয়নে নহয় সো হেটো কম্বাইন কৰিলে ইয়াতে মলিকুল কিমানটা পাইছো আমি দুটা ওয়াটার মলিকুল সো যদি এটা মলিকুল হাইড্রোজেন হক অথবা অক্সিজেন হক যিমানখিনি অকুপাই কৰিব দুটা ওয়াটার মলিকুলো ইমান ইহত ডাবল অকুপাই কৰিব তন ইয়াতে যদি আমাৰ কিমান আছে 100 মিটার কিউব সাপোজ সেন্টিমিটার কিউব বেছি ডাঙৰ হৈ যায় ন সাপোজ ইয়াতে 100 সেন্টিমিটার কিউব আছে এটা মলিকুলে সাপোজ 100 সেন্টিমিটার সাপোজ বুলি কোৱা হৈছে বুজি পালা এটা মলিকুলে হাইড্রোজেন মলিকুল হক অক্সিজেন মলিকুল হক ওয়াটার মলিকুলে হক 1 মলিকুল সাপোজ 100 সেন্টিমিটার কিউব অকুপাই কৰে তেনে হলে ইয়াতে দুটা ওয়াটার মলিকুল আছে কিমান অকুপাই কৰিব হেটা ডাবল 200 সেন্টিমিটার কিউব ভলিউম অকুপাই কৰিব বুজি পাইছে নে নাই পাইছা তো শিওর ওকে সো এভোগাড্ৰোছ লৰ দ্বাৰা আমি গেইল-উইচেক্স ল ইজিলি এক্সপ্লেইন কৰিব পাৰো হয়নে কিয় কাৰণে এক্সপ্লেইন কৰিব পাৰো সো ইয়াতে হাইড্রোজেন টোটাল কিমান ভলিউম 2 অক্সিজেন কিমান ভলিউম 1 এন্ড ওয়াটার কিমান ভলিউম 2 সো এটা সিম্পল রেশিও হৈ আছে নাই হৈ আছে ঠিক আছে that gives the whole number ratio so Avogadro's law একে লগতে কৰি ললো ইয়াত বুজি পাইছা নে নাই পোৱা যদি পোৱা নাই তেনলে হদিবা ঠিক আছে আর যদি পাইছা ভাল কথা ওকে সো রাপ কৰিছো মই 4 নম্বৰত যাম 4 নম্বৰ ল যেটো আছে ল অফ মাল্টিপল প্ৰপোৰ্শন মোস্ট ইম্পৰ্টেন্ট দেই ওকে রাপ কৰিছো এটো মই ओके लिखा 4 नंबर एटो हल तुम्हार लॉ ऑफ मल्टीपल प्रपोर्शन लॉ ऑफ मल्टीपल प्रपोर्शन एटो कोने दिसिले डेल्टन से दिसिले ओके लिखा जे इट वाज proposed by Dalton it was proposed by Dalton কিমান চনত in 1803 ঠিক আছে in 1803 এটো প্রপোজ কৰিছিলে কি কৈছিলে it was proposed by Dalton in 1803 according to this law if two elements can combine to give more than one compound and the masses of one element which combine with a
এইটো এ হয় ফোৰণৰ চিহ্ন দেখা গৈ আছে এ হয় হুইচ কম্বাইন উইথ এ ফিক্সড মাছ অফ কি ক'লো মই এইটো according to this law if two elements can combine to give more than one compound the masses of one element which combine with a the masses of one elements which combine the masses of one element which combine with a fixed mass of other element fixed mass of other elements are in a small whole number ratio বুঝি পালেন নাই ইয়াতে কৈছে যে according to this law if two elements can combine to give more than one compound the masses of one element which combine with a fixed mass of other element are in a small whole number ratio তার মানে আমি কেনেকৈ কম এইটো সাপোজ লিখা ইয়াতে লিখা কি লিখো ওকে এক্সাম্পল লিখা যে হাইড্রোজেন and oxygen combines to give water and hydrogen peroxide মানে হাইড্রোজেন আৰু অক্সিজেন কম্বাইন কৰি পেলাই কি দিয়ে ওয়াটার দিব আৰু হাইড্রোজেন পেরক্সাইড দিব এতিয়া কথা হল যে হাইড্রোজেন আৰু অক্সিজেন ইয়াতে হাইড্রোজেন অক্সিজেন চাই লোৱা ইয়াতে ওয়াটার যেটো আছে ওয়াটার H2O হাইড্রোজেনৰ ভৰ কিমান 2 দুটা হাইড্রোজেন আছে 2 অক্সিজেনৰ ভৰ কিমান 16 সিম্পল ৰেশিওটো কিমান হ'ব দ্যাট ইজ 1:8 ইয়াতে তোমাৰ হাইড্রোজেন পেরক্সাইড আছে হাইড্রোজেনৰ ভৰ কিমান 2 এর O2 ভৰ কিমান 1 অক্সিজেনৰ যদি 16 হয় ইয়াতে দুটা অক্সিজেন এটম আছে কিমান হ'ব 32 সিম্পল ৰেশিওটো কিমান হ'ব দ্যাট ইজ 1:16 বুজি পাইছে নাই সো ইয়াতে চোৱা এইটো হল তোমাৰ definition to swag according to this law if two elements can combine to give more than one compound মানে দুটা এলিমেন্টস কম্বাইন হৈছে ইয়াতে আমাৰ কি হৈছে হাইড্রোজেন আৰু অক্সিজেন কম্বাইন হৈ পেলাই ওয়াটার দিছে ইয়াতে কি হৈছে হাইড্রোজেন আৰু অক্সিজেন কম্বাইন হৈ পেলাই ওয়াটার দিছে to give more than one compound এটাতকৈ বেছি দিছে এটা ওয়াটার আৰু এটা হল তোমাৰ H2O2 মানে আকৌ ভালকৈ দিছো মই ইয়াত দেই ইয়াতে লিখিছো মই that is H2 plus O2 that gives H2O balance করা এটা হাফ লগাই দিয়া এটা হল ওয়াটার কিন্তু ইয়াতে যদি H2 plus O2 কম্বাইন করো তাহলে ইয়াতে দিব H2O2 ইয়াতে সিম্পল রেশিও হল তোমার 1:8 ইয়াতে হল তোমার 1:2 দেখা যায় না এইটো চাই লও যাব ইয়াতে হল তোমার 1:2 কিমান হ'ব 16 1:16 next one to give more than one compound the masses of one element which combine with a fixed mass of other element are in a ratio of small whole number the masses of one element atom mass of oxygen mass which combine with a fixed mass of other elements fixed mass কাৰ হৈ আছে ইয়াত হাইড্রোজেন হৈ আছে এতিয়া এই অক্সিজেন আৰু এই অক্সিজেনৰ মাছটো কিমান হ'ব মাছ ৰেশিওটো কিমান হ'ব সিম্পল হ'ব নে নাই সিম্পল হল নাম্বাৰ ৰেশিও হ'ব নে নাই বুজি পোৱা নাই অক্সিজেন ফিক্সড মাছ ইয়াতে যেটো তোমাৰ অক্সিজেন আছে হেতৰ মাছটো বেলেগ কিন্তু ফিক্সড মাছ যেটো আছে হাইড্রোজেন ইয়াতে চোৱা অক্সিজেনৰ মাছটো বেলেগ হৈ আছে 16 কিন্তু ফিক্সড মাছ দ্যাট ইজ হাইড্রোজেন বুজি পাইছা এটা কম্বাইন কৰিছে ঠিক আছে the masses of one element which combine with a fixed mass of other elements are in a small whole number ratio এটি হেতৰ ৰেশিওটো চোৱা মাছ ৰেশিওটো চোৱা কিমান হ'ব দ্যাট ইজ 8:16 তাৰ মানে 1:2 সিম্পল হোল নাম্বাৰ ৰেশিও হ'ব তাৰমানে এই দুটা অক্সিজেনৰ মাছ ৰেশিও কিমান হ'ব দ্যাট ইজ 1:2
1:2 1:2 হ'ব ইয়াত বুজি পাইছে নাই নাই পোৱা ওকে ইয়াতে আকৌ আৰু এটা এক্সাম্পল দিছোঁ মই ইয়াত আৰু এটা এক্সাম্পল দিও তেতিয়া ভালকৈ বুজি পাবা হয়নে Suppose ইয়াতে মই লৈছোঁ oxides of nitrogen. Oxides of nitrogen. ইয়াতে মই লৈছোঁ compound. ইয়াতে লৈছোঁ nitrogen. ইয়াতে লৈছোঁ মই oxygen. প্ৰথমত লৈছোঁ N2O হয় ইয়াতে নাইট্ৰজেনৰ মাছ কিমান হ'ব দ্যাট ইজ এটা যদি তোমাৰ 14 হয় 28 ইয়াতে তোমাৰ অক্সিজেন যেটো আছে ওকে এনেকৈ নহয় এনেকৈ হ'ব হয়নে নাইট্ৰজেন আৰু অক্সিজেন দুটা এলিমেণ্টছ লোৱা আছে ইয়াত বেলেগ বেলেগ এলিমেণ্টছ কম্পাউণ্ডটো এইটো হয় ইয়াতে তোমাৰ নাইট্ৰজেনৰ মাছ 28 আৰু অক্সিজেন কিমান হ'ব 16 একেদৰে তোমাৰ কম্পাউণ্ড এইটো হ'ব পাৰে N2O2 চিম্পল NO বুলি কওঁ আমি এইটো হয়নে চিম্পল ৰেচিঅ' ওকে ইয়াতে তোমাৰ 28 আৰু এইটো হ'ব তোমাৰ 32 নেক্সট N2O3 এইটো তোমাৰ ফিক্সড কিন্তু এইটো কিমান হ'ব দ্যাট ইজ 48 N2O4 এইটো তো 28 থাকিব কাৰণ ফিক্সড কিন্তু এইটো হ'ব তোমাৰ 64 নেক্সট N2O5 এইটো তো 28 কিন্তু এইটো কিমান হ'ব এইটো হ'ব তোমাৰ 80 চাই লোৱাচোন The masses of one element which combine with the fixed mass of other element. Oxygen mass বোৰ বেলেগ বেলেগ হৈ আছে আৰে বুজি পাইছেন নাই অক্সিজেন মাছ ইয়াতে বেলেগ বেলেগ হৈ আছে 1632 চাই লোৱা 1632 48 64 আৰু 80 The masses of one element which combine with the fixed mass of other element that is the nitrogen fixed mass of other element আর in a small whole number ratio এতিয়া যদি তোমালোকে whole number ratio লোৱা তাহলে কিমান হ'ব এইটো that is 1 2 3 4 5 এটো রেশিও কি আছে স্মল হোল নাম্বার হৈ আছে নাই চোৱাচোন they gives a small whole number ratio that is 1:2:3:4:5 যেবোৰ এলিমেন্টছৰ মাস বেলেগ থাকিব অথবা আনটা ভাষাত এনেকৈ ক'ব পাৰা যে অক্সিজেনৰ ভ্যালেন্সি ইয়াতে ফিক্সড হৈ আছে the elements having the different valencies the elements having the different masses having the fixed valency eto valency eke hoy ase yaar and the elements having the fixed masses with different valency are yeto valency beleg beleg hor karone yate eta oxygen logot combine korise yate duta yate tinita yate charita yate panchta buji paise na buji paise to okay so যদি কম্বাইন কৰাৰ পাছত যেবোৰৰ তোমাৰ ফিক্সড ভ্যালেন্সি থাকিব হিয়তৰ মাস ৰেশিওটো তোমাৰ কি হ'ব স্মল হোল নাম্বাৰ হৈ যাব ফিক্সড ভ্যালেন্সি থকা এলিমেন্টছৰ মাস ৰেশিওটো কি হ'ব স্মল হোল নাম্বাৰ হৈ যাব মাস ৰেশিও হ'ব স্মল হোল নাম্বাৰ হৈ যাব ঠিক আছে বুজি পাইছা নাই নাই পোৱা পাইছা ওকে রাব কৰিব পৰা যায় নে না যায় সো নেক্সট লাস্ট ল আৰু এটা আছে এটো হল তোমাৰ ল অফ ৰেচিপ্ৰকেল প্ৰপৰশন সো লিখি লোৱা ফটাফট বেছি দেৰি নকৰিবা মানে আজিকালি দিনকাল ভাল নহয় দে কন্টিনিউ পাবা তোমালোকে কন্টিনিউ ভেৰিয়েবল পাবা মই অকমান প্ৰবলেম মানে মোৰ প্ৰবলেম নাই বাৰু কিন্তু ইয়াতে প্ৰবলেম আছিল ন মানে কনষ্ট্ৰাকচনৰ কাম চলি আছে ইভেন মোৰ ঘৰতো কনষ্ট্ৰাকচনৰ কাম চলি আছে হয়নে এখানে প্ৰবলেম সো ঠিক আছে আমাৰ ঘৰত ৰাতি 24 ঘণ্টা মানে কবলৈ গলে কাম চলি আছে ওকে সো ইয়াতে 5 নম্বৰ এটো হল তোমাৰ ল অফ reciprocal proportion
এইটো ল অফ ৰেচিপ্ৰকেল প্ৰপৰ্শ্যন যেটো আছে এইটোক আন এটা ভাষাত কোৱা হয় ল অফ ইকুইভেলেণ্ট প্ৰপৰ্শ্যন ঠিক আছে মই ৰেচিপ্ৰকেল প্ৰপৰ্শ্যন দিছোঁ অ'কে এইটো কোনে কৈছিলে কোনে প্ৰপ'জ কৰিছিলে চ' লিখা আগৰ দৰে যে ইট ৱাজ প্ৰপ'জড বাই জেৰিমিয়াছ নামবোৰ চোৱা জেৰিমিয়াছ ৰিচাৰ্ড কিমান চনত কৰিছিলে ইন 1792 একৰ্ডিং টু দিছ ল এইটো ল মতে কি আছিলে একৰ্ডিং টু দিছ ল ইফ টু ডিফাৰেণ্ট এলিমেণ্ট ৰূপে লিখি দিছোঁ ইয়াত if two different elements combine separately with fixed masses masses নহ'ব কাৰণ এটাৰ লগত কম্বাইন কৰিব with fixed mass of third element তাৰপিছত লিখা the ratio of the masses in which they do so are either same or simple whole number ratio by mass in which they combine with each other. According to this law, if two different elements combine separately with a fixed mass of third element, the ratio of the masses in which they do so are either same or simple multiple of the mass ratio which they combine separately, অথবা which they combine with each other. চাগে ময়ো বুজি পোৱা নাই এতিয়াও হয়নে অ'কে লিখি দিছোঁ ইয়াতে চোৱা ছাপ'জ আমি লৈছোঁ কেলছিয়াম ইয়াতে লৈছোঁ হাইড্ৰজেন আৰু ইয়াতে লৈছোঁ অক্সিজেন ইয়াতে ভাবি লোৱা যে হাইড্ৰজেন যিটো আছে হাইড্ৰজেন তুমি ফিক্সড বুলি ভাবি লোৱা হয়নে কেলছিয়াম যেতিয়া হাইড্ৰজেনৰ লগত কম্বাইন কৰিব কেলছিয়ামে যেতিয়া হাইড্ৰজেনৰ লগত কম্বাইন কৰি পেলাই আমাক কি দিব দ্যাট ইজ CH2 calcium hydride okay hydrogen again oxygen লগত কম্বাইন কৰি পেলাই আমাক কি দিব এটো তো আমি জানো ওয়াটার দিব আমাক হয় না হয় এটি সোয়া যেতিয়া এগেইন আমাৰ ক্যালসিয়াম আৰু অক্সিজেন কম্বাইন কৰিলে আমাক কি দিব দ্যাট ইজ ক্যালসিয়াম অক্সাইড এটো আমি জানো লটো কি কৈছে according to this law if two different elements এটো সোয়া calcium and oxygen if two different elements combine separately with a fixed mass of third element different element calcium fixed mass of third element eto third element ভাবি লৈছো আমি এইটো দুটা হয় বেলেগ এলিমেন্টস এই দুটা সেপারেটলি কম্বাইন কৰিব এইটো আৰু হাইড্ৰোজেন কম্বাইন কৰি পেলাই আমাক এইটো দিছে CH2 again oxygen separately ইয়াৰ লগত কম্বাইন কৰি পেলাই আমাক কি দিছে ওয়াটাৰ দিছে okay ইমান কিন্তু বুজি পালো আমি the ratio of the masses in which they do so are the same এতিয়া কথা আহিব ইয়াত যে ইহঁতৰ ৰেশিও অফ দ্য মাসেস ইন হুইচ দে ডু সো আৰ আইদাৰ সেম অর কি কৈছে ইয়াতে অর সিম্পল মাল্টিপল অর সিম্পল হোল নাম্বার রেশিও বাই মাস ইন হুইচ দে কম্বাইন উইথ ইচ আদার ইয়াতে চোৱা ইয়াতে তোমাৰ ক্যালসিয়াম যেটো আছে ক্যালসিয়ামৰ মাস কিমান হৈ আছে ইয়াত দ্যাট ইজ 20:1 এনে 40 হয় হাইড্ৰোজেনৰ 2 তো সিম্পল ৰেশিও 20:1 সো ইয়াতে যদি চাও হাইড্ৰোজেন কিমান হৈ আছে 1 আৰু অক্সিজেন হৈ আছে 8 মানে 2:8 2:16
চেম্পলটো হ'ল 1:8 চ' সিহঁতৰ মাছ ৰেচিঅ' ডেট ইজ কেলছিয়াম আৰু অক্সিজেনৰ মাছ ৰেচিঅ' কিমান হৈ আছে ডেট ইজ 20:8 চেম্পলটো কিমান হ'ব 20:8 হ'লে চ' এইটো যদি আমি 10:4 তাৰমানে 5:2 হয়নে চেম্পল হল নম্বৰ ৰেচিঅ' কিমান হৈ আছে ইয়াত ডেট ইজ কেলছিয়ামৰ ইয়াতে কেলছিয়ামৰ 20 আৰু অক্সিজেনৰ কিমান হৈ আছে ডেট ইজ কেলছিয়াম অক্সাইড ন কেলছিয়ামৰ 20 অক্সিজেন হৈ আছে 8 তো চেম্পল ৰেচিঅ'টো কিমান হ'ব ডেট ইজ 5:2 ইয়াতে যদি আমাৰ সিহঁতৰ ৰেচিঅ' আমি যদি 5:2 পাওঁ যেতিয়া কেলছিয়াম আৰু অক্সিজেন ছেপাৰেটলি কম্বাইন কৰিব সিহঁতৰ মাছ ৰেচিঅ'টো আমাৰ কি হ'ব একেই হ'ব অথবা চেম্পল হল নম্বৰ ইয়াতে কৈছে যে চেম্পল হল নম্বৰ ৰেচিঅ' বাই মাছ ইন হুইচ দে কম্বাইন উইথ ইচ আদাৰ চেম্পল হল নম্বৰ ৰেচিঅ' হ'ব চ' সিহঁতৰ ৰেচিঅ'টো কিমান পাই আছোঁ ইয়াতো আমি ডেট ইজ 5:2 ঠিক আছে না বুজি পোৱা নাই according to this law if two different elements combine separately with a fixed mass of third element the ratio of the masses in which they do so are either same or simple whole number ratio by mass in which they combine with each other fixed massৰ লগত যেতিয়া different element separately combine কৰিব combine কৰাৰ পাছত যেটো আমি ইয়াৰে mass ratio পাম the ratio of the masses in which they do so are either the same or simple whole number ratio by mass in which they combine with each other যেতিয়া হেতে নিজে নিজে বেলেগ মানে বেলেগ বেলেগ এলিমেন্ট যে দুটা আছিল সেপাৰেটলি যদি কম্বাইন কৰে হেতৰ মাস ৰেচিঅ' আৰু তলছোৱা হেতৰ মাস ৰেচিঅ' আৰু ওপৰত যে সেপাৰেটলি হেটো কম্বাইন কৰে মাস ৰেচিঅ' আমি একে পাম ওকে বুজি পাইছেন নাই এইটো হল তোমাৰ that is law of reciprocal proportion অথবা এইটো law of equivalent proportion বুলি কোৱা হয় তো ডিয়াৰ ষ্টুডেণ্ট ইমানখিনি তোমাৰ কি আছিলে that is law of chemical combination একেবাৰে ইজি হয় না অলপ টান সো মুখস্থ কৰিবা মুখস্থ কৰিলে সাকে ইজি হ'ব বুজি পাইছেন নাই ওকে আৰু এক্সাম্পল আছে তোমালোকে কিতাপ চাই ল'বা দেই মই তোমালোকে এনেকৈ বুজাই দিলোঁ সো কিতাপ চাই ল'বা তোমালোকে সো ইয়াতে তোমালোকে চোৱা কেলছিয়াম আৰু অক্সিজেনৰ যেটো তোমালোকে মাস ৰেচিঅ' পাবা এগেইন এই দুটা যদি কম্বাইন কৰা মাস ৰেচিঅ'টো একে পাবা সেম হৈ আছে না ইয়াত একো ভুল নাই ইয়াত তো ঠিক আছে হয়নে ওকে থ্যাংক ইউ